এয়া শেৱালি ফুলাৰ বতৰ, শৰতৰ বাবেই শেৱালি আৰু শেৱালিৰ বাবেই যেন শৰত। শেৱালিৰ কোমল শুভ্ৰতাই কঢ়িয়াই আনে পবিত্ৰতা আৰু শাৰদীয় বতৰা। এই শৰততেই মণিমুকুতা সদৃশ নিয়ৰে ধৰা দিয়ে তলসৰা শেৱালি পাহিত। শৰত মানে শেৱালিৰ সুবাস, সৌন্দৰ্যৰ ঋতু, কবিৰ কবিতাৰ ছন্দ আৰু আলফুলীয়া দুবৰি তলিচাত নিয়ৰৰ লুকাভাকু। শেৱালিয়ে মাতি অনা শৰতৰ আগমনত মুখৰিত হয় নীলিম আকাশত সকুলা মেঘৰ ছন্দ। শৰত আৰু শেৱালি যেনে এক মধুৰ সম্পৰ্ক মিলনভূমি। শেৱালি ফুলে কঢ়িয়াই এনে প্ৰেম ভক্তিৰ বতৰা, কাজলখনা দুচকুৰ পৰা সৰা চকুপানীৰ দৰে আকাশেও যেন ধুৱাই দিয়ে নিয়ৰৰ কণা হৈ শেৱালিৰ নিকাহ দেহাতি। শেৱালিৰ পাহিত যেন বিচাৰি পায় প্ৰেমিকে প্ৰেয়সীৰ ঠিকনা। শেৱালি যেন শৰতৰ বুকুৰ কুটুম, শেৱালিৰ শুভ্ৰ সুবাসে পবিত্ৰ কৰি তোলে মনৰ আকাশ। শৰতৰ গাভৰু ৰাতি শেৱালি ফুলে পুৱাৰ আগে আগে দুবৰিৰ দলিচাত নিয়ৰৰ কণাৰ হতে বেদনাদায়ক হৈ ছন্দপতন ঘটে। মাত্ৰ এৰাতিৰ বাবেই আহি শেষ হৈ যায়, তথাপিও শেৱালি ফুলে দি যায় শান্তিৰ বতৰাৰ পবিত্ৰ অনুভৱ। শৰত হৈছে সৌন্দৰ্যৰ ঋতু, আৰু শৰত বুলি ক'লে আমাৰ মনলৈ নামি আহে শাৰদীয় কিছু কথা। যেনে শৰতৰ বতৰতে শেৱালিৰ প্ৰতিচ্ছবি দুচকুলৈ ভাহি আহে, আৰু নাকত লাগে সেই শেৱালিৰ সুবাস, তলসৰা শেৱালি আৰু নিয়ৰৰ সৈতে যি একাত্ম হোৱাৰ বাৰ্তা, জীৱনবোধৰ এক অনুভূতি আনি দিয়ে। আৰু আকাশখনো ইমান ধুনীয়া শুকুলা হৈ পৰে শাৰদীয় জোনাকত কবিৰ কলমত লাগি ধৰে কবিতাৰ ছন্দ। দুচকুত ভাহি উঠে স্বপ্নময় অতীত, শাৰদীয় বতৰ সেইকাৰণেই ভাল লাগে। আৰু যে শেৱালিৰ যি শুভ্ৰতা, শেৱালিৰ যি স্নিগ্ধতা, শেৱালিৰ পবিত্ৰতা, এই পবিত্ৰতাই কিন্তু সেই শৰৎকালটো অতি মনোমুগ্ধ কৰি তোলে। আৰু কাজিৰঙাটো তেনেকুৱা হয়, শৰতৰ বতৰত জলাশয়বিলাকৰ কাষত ফুলি উঠে কহুৱা বন, কহুৱা বনৰো শুভ্ৰতাই মনক পবিত্ৰ কৰি তোলে। তেনেকৈ নানা ধৰণৰ ফুল ফুলে, আৰু শাৰদীয় জোনাকৰ কথাটো নকওঁৱেই, সকলো মানুহৰে আপোন এই জোনাক। ভাল লাগে শাৰদীয় বতৰ। হয়, আমি সকলোৱে জানো ছটা ঋতুৰ তৃতীয় ঋতুটোৱেই হৈছে শৰত, আৰু শৰতক কোৱা হয় ঋতুৰাণী বুলিও কোৱা হয়। কাৰণ এই শৰৎকাল আৰম্ভ হোৱাৰ লগে লগে ভাদ মাহৰ ঠিক শেষৰ ফালৰ পৰাই শৰৎ ঋতু আৰম্ভ হয়, আহিন কাতিৰ সেই সময়লৈকে এই শৰৎ ঋতুৰ থাকে। আৰু এই শৰৎ ঋতু আচলতে উৎসৱৰ ঋতু বুলি ক'লেও ভুল কোৱা নহ'ব, যিহেতু এইকণ সময়তেই দুৰ্গা পূজা, লক্ষ্মী পূজা, কালী পূজাৰ পৰা আদি কৰি সকলোখিনি পূজা সম্পন্ন হয়। আৰু তাৰ লগে লগে অসমীয়া জাতীয় জীৱনৰ কাতি বিহুটিও এই শৰৎকালতেই উদযাপিত হয়। আৰু আটাইতকৈ ডাঙৰ কথা, আমি জানোৱেই যে শৰতৰ কালৰ ৰাত্ৰি ইটো অতি বিতুপন বুলি এটা গীতৰ মাজেৰে আমাৰ ৰাসক্ৰিয়াৰ, ৰাসলীলাৰ, শ্ৰীকৃষ্ণৰ ৰাসলীলালৈও আমাৰ কথাখিনি মনত পেলাই দিয়ে। আৰু আমি শৰৎ ঋতু বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ কিন্তু প্ৰথম আহে শেৱালি ফুল, তাৰ লগে লগে বকুল ফুল, আৰু নদীৰ কাষত কহুৱা ফুলেৰে এক সুন্দৰ প্ৰাকৃতিক শোভা বিৰাজমান কৰে। আৰু এই শৰৎ ঋতুৰ সঁচাকৈ তলসৰা শেৱালিবিলাক ৰাতিপুৱা আমি যেতিয়া শুই উঠি আমি যাওঁ, দেখোঁ যে শেৱালিত সেই নিয়ৰৰ টোপাল। তাৰমানে এই শৰৎ ঋতুৰ আগমনৰ লগে লগে গ্ৰীষ্মৰ সমাপন ঘটে। আৰু যদিও বৰ্তমান সময়ত আমাৰ গোলকীয় উষ্ণতাৰ বাবেই কওঁ বা যিহৰ বাবেই নকওঁ কিয়, যদিও ঋতুবিলাকে তেওঁলোকৰ চাৰিত্ৰিক বৈশিষ্ট্যতা হেৰুৱাই পেলাইছে, তথাপিও কিন্তু গ্ৰীষ্মকালৰ পাছতেই শৰৎ ঋতুৰ সময়ত দিনত আচলতে যিটো উত্তাপ, সেই নাতিশীতোষ্ণ হয় বুলি কয়, আৰু ৰাতিলৈ পুৱতি নিশালৈ শীত নামি আহে। গতিকে ইয়াৰ এটা আমেজেই সুকীয়া। শৰৎ ঋতু বুলি কোৱাৰ লগে লগে আমাৰ সকলোৰে মন প্ৰাণ চঞ্চল হৈ উঠে, কাৰণ তলসৰা শেৱালি, গছ লতাবিলাকেও এটি দুটিকৈ পাত সৰাবলৈ আৰম্ভ কৰে, লঠঙা হৈ পৰে, বসন্তক আদৰণি জনোৱাৰ এক এতিয়াৰ পৰাই যেন তেওঁলোকে কুচকাৱাজ আৰম্ভ কৰে শৰৎ ঋতুৱে। আৰু তাৰ লগে লগে সমসাময়িকভাৱে আমি আৰু এটা কথা ক'বই লাগিব, এতিয়া যদি আমি নদীৰ কাষবিলাকলৈ যাওঁ, সঁচাকৈ এক সুন্দৰ এক শোভা বিৰাজমান কৰে, কাৰণ নদীৰ কাষত কহুৱাবিলাক কহুৱা ফুলেৰে এক অনন্য ৰূপলৈ পৰিৱৰ্তন কৰে।
আৰু ঠিক তেনেকৈ আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ চৰতে যথেষ্ট কহুৱা ফুল এতিয়া আমি দেখাবলৈ পাওঁ যেন পৰ্যটকসকল, কাৰণ আমি আৰু অলপ দিনৰ পিছতে কাজিৰঙালৈ কাজিৰঙাৰ নতুন পৰ্যটন বৰ্ষ আৰম্ভ হ'ব, যেন পৰ্যটক আদৰিবৰ বাবেও শৰতৰ এয়া এক সুন্দৰ মানে আমি উমান লাভ কৰিবলৈ সক্ষম হৈছোঁ। পীয়ূষ দাস, লোকেল 13, কাজিৰঙা।